নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ৰঞ্জুনে মোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰ স্বাগতম জনালোঁ। এয়া আমাৰ ছোৱালী আজি মাতৃ দিৱস আৰু মাতৃ দিৱসৰ এই শুভক্ষণত আপোনালোক সকলোলৈ মাতৃ দিৱসৰ বহুত বহুত শুভকামনা জনালোঁ। মা শব্দটো কোনো শব্দৰ লগতে তুলনা কৰিব নোৱাৰি। মা তুমি অনন্যা, মা তুমি শক্তি, মা তুমি জীৱনৰ সত্তা। জন্ম হোৱাৰ পাছত যেতিয়া মুখেৰে শব্দ ক'বলৈ লৈছোঁ, প্ৰথম শব্দটোৱে সকলোৰে মুখতে মা বুলিয়ে ওলায়। গতিকে মা কাৰোৰ লগতে তুলনা নহয়, তুলনাবিহীনী। আজিৰ এই পবিত্ৰ দিনটোত পৃথিৱীৰ প্ৰত্যেকগৰাকী মাতৃ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু হওক তাৰে কামনা কৰিছোঁ। গতিকে আহক আজি এই মাতৃ দিৱসৰ শুভক্ষণত আপোনালোকলৈ মই এটা কবিতা আগবঢ়াইছোঁ। কেনেকুৱা লাগিছে আপোনালোকে জনাবলৈ নিশ্চয় নাপাহৰিব। আজি আবৃত্তি কৰিব লোৱা কবিতাৰ শিৰোনামা মৰমৰ আই। কবি আনন্দ চন্দ্ৰ আগৰৱালা। কোনে মোক তুলি তালি কৰিলে ডাঙৰ, মৌসনা মিঠা মাতে পাহৰি ভাগৰ। কৰিছিল চেনেমুখ দুগালত চুমা খাই, তেওঁ মোৰ পূজনীয় মৰমৰ আই। চেনেহৰ চকু পানী ধাৰেৰে বোৱাই, কোনে মোক ৰাখিছিল বুকুত শুৱাই। টোপনিত লাল কাল মুখখনি চাই, তেওঁ মোৰ পূজনীয় মৰমৰ আই। কান্দিছিলোঁ যেবে নৰিয়াত দুখ পাই, একেথিৰে কোনে মোৰ মুখলৈ চাই। মৰো বুলি কান্দিছিল কাষি হুমুনিয়া, তেওঁ মোৰ পূজনীয় মৰমৰ আই। হৈছিলোঁ থিয় যেবে অতত ধৰি, পৰিলেনো কোনে গৈ ততালিকে লৰি। নিচুকাইছিল মোক নাম গুণ গাই, তেওঁ মোৰ পূজনীয় মৰমৰ আই। ধন্যবাদ।